Yeah, come here. Give me that. Give me that. Chill. Chill. Evla. Chill. হ্যাঁ, এতিয়া মই মেইন পইণ্টলৈ আহিছোঁ। আপোনালোকে ভাবিছে চাগে মই এইখিনি কিয় কাটি আছোঁ বুলি। চ' এইখিনি একচুৱেলি মোৰ কটাৰ ৰিজনটো হৈছে যে মই আজি মানে ষ্ট্ৰীট ডগছবোৰক খুৱাম। এইটো ষ্ট্ৰীট ডগছবোৰক খুৱাম মোৰ মেইন এইম সেইটো নহয়। মোৰ মেইন এইম এইটো হৈছে সেইটো জাষ্ট মই এটা ডিষ্ট্ৰেকশ্যন হিচাপেহে ইউজ কৰিম। মোৰ মেইন এইম হ'ব এইখিনি, এইটো বস্তু। ইয়াত চব কলাৰ সোমাই আছে, এনেই চব কলাৰছ হয় একচুৱেলি ষ্ট্ৰীট ডগছবোৰৰ কাৰণে হয় কলাৰছ। চ' মই ক'ম বাৰু কি স্পেচিয়েলিটি আছে, ব'লক আগতে ভিডিঅ'টো আৰম্ভ কৰোঁ। তাকে নেখায় বুলি কৈছে, মাংস চাওঁ, মাংস এইটো মোৰ ফাৰ্ষ্ট কাষ্টমাৰ মানে। ফালে পৰা লৈ গৈছোঁ মানে ৰাস্তাটোৰ পৰা, মানে ৰাতি ৰাস্তাটোত গোটেই কুকুৰখিনি শুই থাকে, ৰাতি ৰাস্তাতে শুৱে। চ' এই বেলাৰৰ মই যোনটো স্পেচিয়েলি কথা কৈছিলোঁ, এইটো আচলতে যেতিয়া ইয়াত লাইট পৰে, ৰিফ্লেক্টৰ ৰিফ্লেক্টিং বেল বুলি কয় মানে, যেতিয়া লাইট পৰে ন জিলিকে, ত' গাড়ীবোৰে দেখা পায় যে ইয়াত কুকুৰ আছে বা গৰু আছে বা কিবা এটা দেখা পায়। মুঠতে কুকুৰ কাৰণেও, কুকুৰো পিন্ধাব পাৰি, গৰু কাৰণেও আছে আৰু ছাগলীৰ কাৰণে, চবৰ কাৰণে আছে মানে। সেইটো সেইকাৰণে এইটো পিন্ধোৱা হৈছে। নেখায় নেকি ভাল? বেলা পিন্ধা পাৰিম নে জানো? ই নেখালেই, ই নেখালেই ভাল। Leaves you high and dry, I'll be at your door tonight. If you need help, if you need help, I'll shut down the city lights, I'll lie, cheat, I'll beg and bribe to make you well, to make you well. When enemies are at your door, I'll carry you away from war. If you need help, if you need help, your hope dangling by a string, I'll share in your suffering to make you well, to make you well. Give me reasons to believe that you would do the same for me, and I would do it for you. You're gone, gone, gone. When you fall like a statue, I'm gonna be there to catch you, put you on your feet, you on your feet. And if your well is empty, not a thing will prevent me. Tell me what you need, what do you need? এনে কলা এদি রাস্তা থাকে ন, এদু মানে আপনার রাতে গাড়ি সাই দেখিলে মানে হেৰি হয়। এদি আপনার কোনে রাস্তা থাকে কিন্তু কোনোবা এটা বান্ধি দিয়ক, আপুনি যোনটো চিনি পায়, গোটেইকেইটাই চিনি পায় নেকি? অঁ, মজা মজা, ৰাস্তাত থাকে ন লগাই দিয়ক, হৈ গ'ল। বাকীকেইটাক চিনি পায় নেকি? বাকীকেইটাক চিনি পায় যে লগাই দিয়ক। আপোনাৰ নেকি চিনাকি? চিনাকি হ'লে আপুনিয়ে পিন্ধাই দিব চিনাকি হ'লে। আৰু খাবি, অলপ টান কৰি দিওঁ নেকি, অলপ টান কৰি দিওঁ নেকি? এইটো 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 টান হ'ব নাই। অঁ, এইটো অলপ ইফালে ইফালে টানিলে টান হৈ যাব এইফালে।
এই বেল্ট হ'ব হ'ব ইয়াত উল্টা কৰি দিব নেকি ইয়াতো এনেকৈ হেৰি হৈ আছে নাই নাই এনেকৈ উল্টা কৰি দিব লাগিব অঁ তেতিয়া জিলিকি থাকিব মানে অঁ বছ অহ নাই ঢেৰ আছিলে এই চব এতিয়া বহুতখিনি বাকী আছে দেখিছে নাই কেমেৰা দেখিছে নাই বহুতখিনি বাকী আছে কুকুৰ ঢেৰ আছে আছে নেকি আৰু কি হ'ল বহি লৈ যাওঁ ঘৰটোক চাওঁ এই চাওক এইফালে চা এইফালে তললেন কেমেৰা তললেন তললেন অলপ তললেন কোনে এক ডাৱৰী মাৰিছিলে অঁ এয়া চকুটোত এইটো চকুটোত লেফ্ট এই ইয়াৰ লেফ্ট চাইডৰ চকুটোত হেৰি হৈ আছিলে পূৰা হেৰি হৈ আছিলে হা অঁ ইয়াক মই ড্ৰপাৰ দিছিলোঁ এবাৰ এই চকুটো চক ওচৰলে অলপ এই চকু ইয়াৰ চকুটো পূৰা বেয়া হৈ গৈছিলে এই চকু অঁ ভাল হৈ গ'ল কিন্তু এই ৰাস্তা কুকুৰৰ এইটো অৱস্থা মানে বহুত বেয়া হৈছে মানুহে মানে গৰম পানী ঢালি দিয়ে দা মাৰি দিয়ে সেইবোৰ কৰি থাকে ইয়াত দেখাত এতিয়া ভাল পাইছে দাদা কুকুৰা কুকুৰ ভাল পায় ছাগলীও পিন্ধা পাৰি ছাগলী নিউজত নাহে নহয় মানুহবোৰ ইমান চাই আছে মাৰিম নাই ধৰিবলৈ পুৰা ৰিক্স লয় ভয় লাগিছে নহয় ভয় লাগিছে ন কামুৰিলে চৌধৰটা বেজি ল'ব লাগিব এই পিন্ধাই দিওঁ যা আহ আই হৈ গ'ল crutch when my legs stop moving you're my head start you're my rugged heart you're the pulse that I've always needed like a drum baby don't stop beating like a drum baby don't stop beating like a drum baby don't stop beating jivanto easy hol habisilo ei tarika ro mic to lagai na mic thoi disilo tot যিমানটো ইজি হ'ব ভাবিছিলোঁ অলপো নহয় দেই মই ভাবিছিলোঁ জাষ্ট যাম সিহঁতক খাবলৈ দিম সিহঁতি ডিষ্ট্ৰেক্ট হ'ব আৰু বিন্দাছ পিন্ধাই দিম বুলি ভাবি আছিলোঁ কিন্তু তেনেকুৱা অলপো নহ'ল বহুত কষ্ট হ'ল সিহঁতক পিন্ধাবলৈ কাৰণ ইমানখিনি দি মেলিও মোৰ এতিয়াও ইমানখিনি বাকী থাকিলে টোটেল 1 2 3 4 5 6 7 8 আঠডাল এতিয়াও বাকী আছে ইয়াত আঠডাল বাকী আছে বেল্টৰ প্ৰমোশ্যনো নহয় একো জাষ্ট এইকেইটা মই অৰ্ডাৰ দিলোঁ আহি গ'ল আৰু মই ষ্টিডক্সৰ কাৰণে দিছিলোঁ আচলতে অৰ্ডাৰটো আহি গ'ল এতিয়া মই সেইকাৰণে ষ্টিডক্সো পিন্ধাইছিলোঁ সেইটো মই ব্লক কৰিব বিচাৰিলোঁ যোনটো কোৱালিটিটোৰ কথা মানে কি ক'ম ঠিকেই আছে লাষ্টিং অলপ চলপ কৰিব লাষ্টিং মানে কি মেইনকৈ এইটো আৰু ৰিফ্লেক্টাৰটো ভাল থাকিলে হৈ গ'ল যোনটো মেইন পৰ্চন হয় সেইটো ভাল থাকিলে হ'ল যদি কিবা হেল্প লাগে পাপ্পীৰ ক্ষেত্ৰত চ' মোক কণ্টেক্ট কৰিব পাৰে মই ইমেইল দি দিম মোৰ ইমেইলটো কণ্টেক্ট কৰি লগা যদি পাপ্পী চাপ্পী লাগে এনেকৈ কিন্তু মই অকল ষ্ট্ৰীট ডগছবোৰৰ কাৰণে কাম কৰোঁ হা ব্ৰিড ডগছবোৰ নিবিচাৰিব ইণ্ডি ডগছবোৰ আমাৰ ইণ্ডিয়ান ব্ৰিড আছে সেইবোৰ ওপৰতহে অকল মই কাম কৰোঁ আৰু সেইটোৱে আছিল মানে অফক'ৰ্ছ বাহিৰ ব্ৰিডবোৰো ভাল লাগে বাট যদি সিহঁতৰ হেল্প লাগে তেতিয়া দিওঁ কিন্তু আমি এইফালেতো আমাৰ চব বাহিৰৰ ব্ৰিডবোৰকতো কোনো এনিদিয়ে এনে ক'ত পালেতো এনেও উঠায় মানে এডপ্ট কৰিবই বা ৰেস্কিউ কৰিবই যদি বাহিৰৰ ব্ৰিড হয় আমাৰ ইণ্ডি যোনবোৰ ব্ৰিড হয় ইণ্ডিয়ান ডগছ যোনবোৰ হয় সিহঁতৰ কাৰণে অলপ কষ্ট হয় সেইকাৰণে সিহঁতক লৈহে অলপ কাম কৰোঁ অকল কাম কৰোঁ মানে একচুৱেলি সেইটোৱে আছিল আৰু এইটোৱে কি কি ক'বলৈ বিচাৰিছিলোঁ অঁ আৰু মই এটা সৰু চেম্পলো দেখাই দিম লগত বাৰু ৰাতি একচুৱেলি মই কেনেকৈ ৰিফ্লেক্ট কৰে মই দেখাই দিম বাৰু মোৰ পাপ্পীটোক পিন্ধাইছিলোঁ যিহেতু তাৰ দুখনমান ফটো মই দেখাই দিম আপোনালোকে দেখিব পাৰে ইয়াতে একচুৱেলি যেতিয়া লাইট পৰিব এনেই নিজিলিকে ৰাতিপুৱা নিজিলিকিব কিন্তু যেতিয়া লাইট পৰিব
আন্ধাৰ জেগাত যদি লাইট পৰে তেতিয়াহ'লে বেলটোৱে প্ৰায় ৰিফ্লেক্ট কৰিব। যদি চিনাকি মানুহ পাওঁ, যদি কাৰোবাক লাগে মোক কণ্টেক্ট কৰিব। কিন্তু অকল ষ্ট্ৰীট ডগছবোৰৰ কাৰণেহে মই দিম হা এইখিনি, মানে একো কষ্ট চাৰ্জ নকৰোঁ, পইচা একো নলওঁ। তেনে এইটোৱে আছিল আজি মোৰ ভিডিঅ'। মই ৰাতি চেম্পল কৰিম বুলি ভাবিছিলোঁ, কিন্তু মোৰ হেৰি কেমেৰা প্ৰব্লেম, মই মোবাইলে শ্বুটিং কৰোঁ, আকৌ ৰিপিট কৰিছোঁ যিহেতু মই মোবাইলে শ্বুটিং কৰোঁ, কেমেৰা কোৱালিটি ইমান ভাল নহয়, সেইকাৰণে মোৰ ৰাতি শ্বুটিং কৰাটো অলপ দিগদাৰ হ'ব, একো তুলিব নোৱাৰিম, সেইকাৰণে এইটোৱে আছিল। তেনে এইটোৱে মোৰ আছিল আজিৰ ভিডিঅ'। আই হোপ মোৰ ভিডিঅ' চাই আপোনালোকে ভাল পালে। কিন্তু তাৰ আগত মোৰ চুলিখিনি অলপ বেয়া হৈছে, চুলিখিনি প্লিজ চাই নাহিব, চুলিখিনি বহুত জাবৰ লাগিছে মই গম পাওঁ আৰু, ঘামিও আছোঁ লগতে। এইটো আছিল আজিৰ মোৰ ভিডিঅ', ইয়াতে সমাপ্ত কৰি দিছোঁ। সুখী থাকক, আনকো সুখী থাকক, স্মাইল কৰি থাকক, পজিটিভ থাকক। মই হোময় গৈ চাইনিং অফ।